মই যাও দে উনু এ উনু বাই কি গলা গাতো গেছে নেকি दिख रही हूँ मैं तो फ्रेंड्स, ये मेरा आईफोन है और ये मैं हूँ। आप लोगों से मैं माफ़ी कर रही हूँ। कैसा लग रहा है आप लोग को? नमस्कार सकोरे स्वागत जानसो मोर यूट्यूब चेनेल अन्य भिडि आशा करो सकोरे भल। तो फ्रेंड्स, कल रात भिडिओ एडिटिंग कर जाने ना कि मैं बहुत देरी हो गए और आज मर्णिंगते उठीसूँ, उठी गा पा धुई धुई पे चाकि बंती जल्दों मंदिर आमार मंदिर तो चाकि बंती जल मिली बाबू खुआल अलमान खाना मैं ओट्स खुआ तक मर्णिंग और लाइट फूड क्या खुआ ओट्स तो बच्चा कारण भल दिन छमाह मैं जैसे निजे भात खा ना अवस्था थके निजे खाना खा ना ओट्स तो दी थक पारे कारण ओट्स हेल्दी है बहुत खिमाणे हेल्दी है ला छीब खाए भल बना दिले तो पेट तो धुनिया के भरी थके ओट्स जाने ना हेल्दी फूडर भर पड़े सो खुआ पारे हाई फाइबर थके ओट्स खुआलो जो अपर छ माहर पड़ा तार ऊपर बेबी आसे खुआ पारे तो बंधु बान्धवी मर्निंग आजिकाल मैं इनके मेखला चादर पिंधिये थको जैक लेतरा हो ना जा मन ना जाए तार पद माने जितिया बाबू खुआब लगा है सीखी टाइम और मेखला चादर पिंधिले पटक मैं मानु माति भल्के उठी नारी तो सीट कारण अलग चेन्ज कर कम्फर्टेबल मैं ड्रेस करूँ मैंने कि है जानने मैं शो अफ नक शो अफ कर मनो ना जाए ड्रेस नको कि निजर पिंधि आराम लगा ड्रेस तो करूँ तो दामी हक कम दामी हक पिंधि जो आराम लगे और ठीक है तो फ्रेंड्स आज दिन तो इनके आरम्भ करूँ अपना भिडिओ चाहिए शेष लैके गम पा कि करूँ इतना कि जाने ने इतना गरम दिन से ना जान तो गरम दिन एहते खामुची से तर माथार एकदम चारों तो भाई आज तर चुलिख मैं निजे ट्रिम कर दीम कारण चुल अक दीघल से खामुचीबा ऊल्से न तो तार कारण अलग साफा हो माथा तो और बेसि चुली थे अलग लेतरा लेतरा लगे कारण चुल जी गलो धूलि मकती जो पड़े लेतरा लगे दियकसन तो हनेके तक चुलिख कटिद शुले और इतना मानने सी नुशुए और अलग शुसे आई तक शुई इतना नुशुए तो तर गा चा धुई साफा कर धुनिया फ्रेश कर दिले शुब पारे तो चाहिए अपना मैं गा धुआर कारण व्यवस्था कर आजिकाल गरम पानी निद गरम ना बहुत टेपर पानी जथेष गरम आह तुम इते थका दे गुनो मैं गा धुआर कारण पानी रेडी करो इते मैं पानी रेडी करो आनीम आनीम हक रबा निजे ऊल चेस्टा कर तुम अक पास देखी चाँ रो कोई तो आया नहीं ना कनो बर्तमान इधर भी कोई नहीं है बाबू अकले फार्ष्ट टाइम सीट बहाई दी सो अक भय लगी आज मोर अक ना ना स्टार्ट कर इंडिकेटर ना कि बाय बाय ककाा बा एक एक गाड़ी उठी दे आपाय बेलेक विठाली और आम नरू आम पार दीसूँ दे हम एन एन बयस अहर दौरे घेपेला पेन पेला बयस गाड़ी सारी पा ना पगला गाड़ी कारण गाड़ी उलबा नी आगते जा बहे दी पे लगे और कि हाँ मासी एम इन देखा नए देसुन दे
দেখো নহয় দেচোন দে ইমান ক্যামেরাত না সে কেন লাগছে নিজের ঘর গেট খানে এনকা চাই থাকা নাকি ভাল লাগছে নি বহুদিন মূরত আনছো ন উলে রাস্তা বন্ধু বান্ধবী অকল ইয়াতে আহিলে মোৰ এনেকৈ ৰাস্তাত অহা নহয় আজি বাবুৰ কাৰণে আহিছোঁ আমাৰ এইখিনি পৰিৱেশটো খুব ধুনীয়া ঘৰৰ পৰা মানে এখন দিয়ে আৰু এনেকৈ অপজিটতে পথাৰ আছে আমাৰ সেইফালে আকৌ আমি বহুত মানে মানুহবিলাক ঘন ঘন ন পাতল নহয় চোতালতে মানুহ মানে চোতালতে ঘৰ কিন্তু ইয়াতে কি ধুনীয়া পৰিৱেশ ন সন্মুখত ওলালে মানে ৰাতিপুৱা যেতিয়া ওলাই ব্ৰাছডাল লৈ একদম মৰ্ণিঙত আৰু এই পৰিৱেশটো যেতিয়া উপভোগ কৰে নিজৰে কিমান এটা ভাল লাগে সেইটো আমি ফিল কৰিব পাৰোঁ চিন্স আমাৰ নাই কিন্তু যাৰ আছে তেওঁলোকৰ আৰু ইউজটো নহয় জানো তো মোৰ খুব ভাল লাগে আৰু ই এনেকৈ ফুৰিব খুব ভাল পায় কিন্তু বহুত গৰম আছে ফ্ৰেণ্ডছ এতিয়া ভিতৰত যাওঁ ইয়াক গাটো ধুৱাই দিওঁ আৰু বাকী দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো বাবুৱে ৰাতি বহুত পেচাব কৰে গোটেইকেইখন বেডশ্বীট থৈ দিছোঁ একদম পেচাব কৰি তিয়াই থৈ দিয়ে গা চা ধুৱাই থ'লে সিহঁতে পাতল পায় ন গাটো সেইকাৰণে ধুনীয়াকৈ শুই গৈছে এইবিলাক আমাৰ ফেক্টৰীৰ পৰা ওলোৱা ধূপকাঠি শুকাই থৈ দিছে এনেকৈ ধূপকাঠিবিলাক চেণ্ট নিদিয়াৰ আগতে এনেদৰে শুকাই থ'লে ভালে থাকে বহুত দিনলৈকে নহ'লে ভেঁকুৰ লাগি যায় যদি ভালকৈ নুশুকায় আৰু শুকোৱাৰো কিছুমান নিয়ম আছে এইবিলাক আমি ভালদৰে নাজানো আৰু কৰ্মচাৰীবিলাকে ভালদৰে জানে তো এনেকৈ শুকাই থৈ দিছে মই বোলো আপোনালোকক দেখাই দিওঁ যোনে দেখালে ভাল পাব চাই চ' কেনে পালে কমেণ্ট কৰিব আপোনালোকে বা জানিলেও কমেণ্ট কৰিব আজি খাম আমি ৰাঙালাও স্কচ বুঢ়া স্কচ জালান এটা জালমুড়ি কৰ্দেইৰা দিয়া জালমুড়ি খাই কাৰণে এনেকৈ ধোঁঙাও লাগিছে সেইকাৰণে খাইছোঁ মিৰিণ্ডা কিন্তু মই মিৰিণ্ডা নাখোৱাৰ প্ৰমিচ কৰিছিলোঁ হ'লেও এক ঢুক মাৰি দিছোঁ আৰু ফুচফুচাই আহিব আছে মই মন্দিৰৰ চাকি দি আহিলোঁ আহি পেলাই এই গেটআপ ভাল লাগিছেনে কেনে থকগাল আছে এনে মেখেলা চাদৰ পিন্ধি পেলাই থকগাল লাগে চিম্পত আছে বাচন আৰু দিয়া মাছ কামুদিব দে গুনু কামুদিব জালমুড়ি যা জালমুড়ি খাই নি জ্বলা নহয় তো ভাবি যা এটা নোহোৱা আছে কি খাইছা গুনু মধুৰি আম বুলি কোৱা মধু খাইছা মধুৰি আম খাইছা আম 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 খাইছে আম ঐ আৰু খালি তো ফ্ৰেণ্ডছ আজি নেক্সট দিন হ'ল আৰু যোৱাকালি মই ভিডিঅ'টো শেষ নকৰিলোঁ কাৰণ ৰাতি হৈ গৈছিলে তো ভিডিঅ'টো শেষ কৰা নহ'ল আৰু বাবুৰো টোপনি ধৰে নহয় 7:30 শুই গৈছে একো নাখালেও সি কালি তো আজি একেবাৰে 5:00 উঠিছে যদিও 6:30 আকৌ শুই গৈ আকৌ 7:30 উঠিছে আজিকালি অকণমান ৰুটিনটো তাত চেঞ্জ হৈছে তো ফ্ৰেণ্ডছ ট্ৰিম কৰা আজিহে হ'ল চুলিখিনি আজি কাটি দিলোঁ নিজে কাটিলোঁ কেঁচি এখন দি সৰু কেঁচি এখন দি তো কাটি পেলাই মানে বেয়া হোৱা নাই ইমান ঠিকে আছে কিছুমানৰ যে তামোল চুৰৰ নিচিনাকৈ বখলা বখলি যায় সেইটো যোৱা নাই ঠিকে আছে তো সেয়াই আৰু প্ৰথমবাৰ বাচ্ছাৰ কাৰণে চুলি কাটিলোঁ আগতে কটা নাই এটাৰ
আগত কথা মোৰ এটা ৰেকৰ্ড আছে কিন্তু মই মোৰ ভণ্টিৰ বহুত বেয়াকৈ চুলি কাটি দিছিলোঁ তাৰ কাৰণে মামাই মোক মাৰিব দৌৰাইছিলে তো সেই এটা ইনচিডেণ্ট আছে বাকী আজি ভালেই কাটিলোঁ বুলি মই ভাবোঁ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে কাষতে থকা বেল আইকনটোৰ অল ক্লিক কৰি দিব আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ চ' আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই তো ফ্ৰেণ্ডছ মই বাবুৰ চুলিখিনি কাটি দিলোঁ পিছৰ ফালে বখলা বখলাকৈ গৈছে আৰু আগৰ ফালে চুটিকৈ কাটি দিছোঁ ফণি ইউজ কৰি পেলাই কাটিছোঁ প্ৰথমবাৰ কাটিছোঁ দেই কেনে হৈছে আপোনালোকে জনাবচোন কমেণ্টত পিছৰখিনি কিবা ভাল নহ'ল নেক্সট টাইম আকৌ ট্ৰাই কৰিম ভাল কৰি পেলাই তো নিজে কাটি দিলোঁ ঘৰতে